আমি যিহেতুকে 2018 চনতে আমি এটা দাবী দিছিলোঁ এখন বিশেষ বিশ্ববিদ্যালয়ৰ প্ৰতিবন্ধীসকলৰ বাবে। এই বিষয়ে ইতিমধ্যে সেই সময়ৰ মন্ত্ৰী দুগৰাকীয়ে প্ৰকাশ জাভেদকাৰ আৰু মেনকা গান্ধীয়ে আমাৰ লগত যোগাযোগ কৰিছিলে আৰু আমাৰ লগত চিঠি পত্ৰ আদান প্ৰদানৰ পিছত অসম চৰকাৰৰ লগত যোগাযোগ হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত ইয়াত থকা সচিব শকুন্তলা গাংলিঙৰ লগতো আমাৰ বৈঠক অনুষ্ঠিত হৈছিলে। কিন্তু আজিলৈকে ইউনিভাৰ্চিটিখন কাৰ্যক্ষম নহ'ল, যিহেতু 2021 বৰ্ষত 150 বিঘা মাটি অসম চৰকাৰে এই বিষয়ে হেণ্ডঅভাৰ কৰাৰ কথা আছিলে ইউনিভাৰ্চিটি, কিন্তু আজিলৈকে মাটিখিনি হেণ্ডঅভাৰো নহ'ল আৰু ইউনিভাৰ্চিটিৰ কামো আজিলৈকে আগনবঢ়িলে। সেই বিষয়ে আমি সমগ্ৰ বিষয়টো বৰ্তমান যিহেতু ডক্টৰ বীৰেন্দ্ৰ কুমাৰ আমাৰ এই বিভাগটোৰ দায়িত্ব হৈছে আৰু ওমেন এণ্ড চাইল্ডৰ যিহেতুকে যিজন মিনিষ্টাৰ তেখেতো আমাৰ মানে পেৰেণ্ট ডিপাৰ্টমেণ্ট, কাৰণ তেখেতো সময়ত তেখেতসকলেও এই দায়িত্ব লৈ আছিলে। গতিকে সকলোকে আমি বিষয়টোৰ সন্দৰ্ভত অৱগত কৰিলোঁ আৰু তাৰ সচিব প্ৰধানসকলক আমি বিষয়াসকলক লগ কৰিলোঁ আৰু মেমৰেণ্ডাম কপিবিলাক তেখেতসকলক দিলোঁ। লগতে দ্বিতীয় কথাটো হৈছে আমাৰ আমি এটা পেঞ্চন পাই আছিলোঁ, ডিজেবিলিটি পেঞ্চন 1000 ৰুপিজ, সেইটো আমাৰ বন্ধ কৰি দিয়া হৈছে 2023 চনৰ পৰা। এইটো পুনৰবাৰ যাতে এটা বিবেচনা কৰি আমাৰ প্ৰতিবন্ধীসকলক আইনৰ 24 নং দফা অনুসৰি দিয়াৰ ব্যৱস্থা কৰে। লগতে আমাৰ গুৱাহাটীত থকা একমাত্ৰ উচ্চতৰ মাধ্যমিক দৃষ্টিহীন বিদ্যালয়খনত কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা কি পুঁজি যোগান ধৰি পেলাই কেনেকৈ আগবঢ়াব পাৰে তাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈকে আমি কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনালোঁ। ইয়াৰ উপৰিও আমাৰ উত্তৰ পূৰ্বাঞ্চলত বসবাস কৰা প্ৰতিবন্ধী ব্যক্তিসকলে যাতে এটা স্বচ্ছল জীৱন যাপন কৰিব পাৰে এই ক্ষেত্ৰত নৰ্থ ইষ্ট কাউন্সিল, যিটো আমাৰ জোনাল মিনিষ্ট্ৰীৰ আণ্ডাৰত যিটো নৰ্থ ইষ্ট কাউন্সিলৰ যিগৰাকী ৰাজ্যিক মন্ত্ৰী আছে সুশান্ত মজুমদাৰ, তেখেতক লগ কৰি এই বিষয়ে এটা অনুৰোধ জনাইছোঁ। তেখেতেও এই বিষয়ে ভাবি চাম বুলি কৈছে আৰু খুব কম দিনৰ ভিতৰতে আমাৰ পৰৱৰ্তী পৰ্যায়ত আৰু আলোচনা অনুষ্ঠিত হ'ব। আৰু ইয়াৰ উপৰিও মাল নিউট্ৰিশ্যনৰ পৰা কেনেকৈ ল'ৰা ছোৱালীসমূহক বচাব পাৰি এই বিষয়েও খুব কম দিনৰ ভিতৰতে আমাৰ ওচৰত তেখেতসকলে আলোচনা অনুষ্ঠিত কৰিব বুলি চৰকাৰীভাৱে আমাক জানিব। এতিয়া আপোনালোকৰ বিশ্ববিদ্যালয়ৰ যিটো আপোনালোকৰ দাবী আছিলে সেইটো কেতিয়া মানে কেতিয়াৰ পৰা থমকি ৰৈছে? 2018 চনত হৈছিলে, 2018 চনৰ পিছত মোক 2019 চনত যোগাযোগ কৰিছিলে। 2019 চনত মই যিখন মেমৰেণ্ডাম লিখি দিছোঁ তাত দিয়ে দিছোঁ মই 2019 চনত যেতিয়া যোগাযোগ কৰিছিলে 2021 চনত তেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে আমাক তাতে এইখন 31 মাৰ্চৰ ভিতৰত হ'ব বুলি কৈ দিছিলে আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। কিন্তু সেইটো নহ'ল, পৰৱৰ্তী পৰ্যায়ত 2023 চনত আমাক 2022 চনত আমাৰ শকুন্তলা গাংলিং মেডামে গৈ পেলাই গুৱাহাটীত এনাউন্স কৰিছিলে যে আমি এইখন খুব কম দিনৰ ভিতৰত কৰিম। কিন্তু 2022 চনতে আমাৰ তেতিয়াও যিগৰাকী আমাৰ কামৰূপত বহুত 150 বিঘা মাটি তেখেতসকলে চোৱা বুলি কৈছিলে, এই 150 বিঘা মাটি কিন্তু আজিলৈকে হেণ্ডঅভাৰ নহ'ল, কাৰণ 2022 চনৰ পৰা তাৰমানে এতিয়া থমকি আছে। সেইকাৰণে যিহেতু গোটেই বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ, আৰু আপোনালোকক ক'বলৈকে এবাৰ সুখী হ'ম যে ভাৰতবৰ্ষৰ ভিতৰত একমাত্ৰ এইখনেই এখন প্ৰপোজ বিশ্ববিদ্যালয় আছিল যিখন প্ৰতিবন্ধীসকলৰ বাবে অসমত হ'বলগীয়া কথা আছিলে। 2018 চনত আমি যিখন দাবী জনাইছিলোঁ, আৰু গতিকে এতিয়া যদি আমি আমাৰ যিহেতু অসমত মাননীয় মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট মানে ধৰক গতিশীল, গতিকে আমি আশা কৰিম যে তেখেতৰ দিনতে কাৰ্যকালতে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যদি আকৌ এফৰ্ট দিয়ে আমি বিচাৰিছোঁ যে সোনকালে হয়তো এইখন হৈ উঠিব। তাৰ কাৰণে আমি বৰ্তমানৰ মন্ত্ৰীগৰাকীক এই বিষয়ে অৱগত কৰিছোঁ। আমি 2-3গৰাকী মন্ত্ৰীৰ লগতে আপোনাৰ ধৰক MP তেখেতসকলে লগত গৈ আমাক লগ কৰি দিছে, আমাৰ অসমৰ নহয় যেনিবা MPগৰাকী, তেখেত ৱেষ্ট বেংগলৰ আমাৰ বৰ্ডাৰত পৰে, তেখেতো গৈছে আমাৰ লগতে এই বিষয়ে আলোচনা কৰিছে। আৰু পৰৱৰ্তী পৰ্যায়ত খুব কম দিনৰ ভিতৰতে আমি কিছু বিভাগে আমাক জানিবলৈ দিয়া মতে খুব কম দিনৰ ভিতৰতে আমাৰ আৰু আলোচনা অনুষ্ঠিত হ'ব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।